নমস্কাৰ। এই মুহূৰ্তত ৰাজ্যৰ লাখ লাখ হিতাধিকাৰীৰ বাবে এটা অতিকৈ জৰুৰী খবৰ লৈ আহিছোঁ। কোনে কোনে চৰকাৰী ঘৰ লাভ কৰিব বা যিসকল লোকে চৰকাৰী ঘৰ বা পকীঘৰ লাভ কৰা নাই, তেখেতসকলক এতিয়া কেনেদৰে ঘৰ প্ৰদান কৰিব ৰাজ্য চৰকাৰে? যিহেতু ৰাজ্য চৰকাৰে বাছি বাছি ঘৰ প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এতিয়া আধাৰ কাৰ্ড যদি নাই, আপুনি লাভ কৰিবনে নকৰে? আধাৰ কাৰ্ড নাথাকিলে লাভ নকৰিব নেকি আপুনি চৰকাৰী ঘৰ? আৰু কেনেদৰে আবেদন কৰিব আৰু কি কি নথি পত্ৰৰ প্ৰয়োজন হ'ব লৈ আহিছোঁ সবিশেষ। এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। ৰাজ্যত বহু সংখ্যক লোকে নতুনকৈ চৰকাৰী ঘৰ লাভ কৰিব। ঘৰ নোপোৱা লোকক এবাৰ বাছি বাছি ঘৰ দিব চৰকাৰে। পূৰ্বৰ তালিকাৰ পৰা নাম বাদ পৰি যোৱাসকললৈ বৃহৎ ঘোষণা কৰিছে অসম চৰকাৰে। আৰু দুকোটি ঘৰৰ অসমৰ কিমানে লাভ কৰিব ক'লে মুখ্যমন্ত্ৰীয়ে। এবাৰ 130,000 লোকে নতুনকৈ লাভ কৰিব চৰকাৰী ঘৰ। আনফালে PMAYUৰ সময়সীমা 31 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে। এই মুহূৰ্তত এটা খুবেই ভাল খবৰ, 31 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে PMAYUৰ সময়সীমা। লগতে আধাৰ কাৰ্ড নাথাকিলে ঘৰৰ বাবে কৰিব নোৱাৰিব আপুনি আবেদন। আৰু বেংকৰ পাছবুক, আধাৰ কাৰ্ড, পান কাৰ্ড লাগিবই আপুনি আবেদন কৰিবলৈ হ'লে। লগতে আয়ৰ প্ৰমাণ পত্ৰ, জাতিগত প্ৰমাণ পত্ৰ আৰু ৰঙীন ফটো লাগিব বুলি জনাইছে চৰকাৰে। আৰু ইয়াৰ বাবে আপুনি আবেদন কৰিবলৈ হ'লে pmay-u.gov.in ৱেবছাইটত গৈ কৰিব পাৰিব আবেদন। ৰাজ্যত বহু সংখ্যক লোকেই নতুনকৈ চৰকাৰী ঘৰ লাভ কৰিব, কিন্তু ইয়াৰ বাবে কৰিব লাগিব আপুনি আবেদন। এবাৰ ঘৰ নোপোৱা লোকক চৰকাৰে বাছি বাছি ঘৰ প্ৰদান কৰিব বুলি ঘোষণা কৰিছে। আৰু পূৰ্বতে যিসকল ব্যক্তিৰ তালিকাৰ পৰা নাম বাদ পৰিছিল, সেইসকল ব্যক্তিক চৰকাৰে আকৌ নতুনকৈ ঘৰ প্ৰদান কৰিব বুলি ঘোষণা কৰিছে। কিয়নো দুকোটি ঘৰৰ ভিতৰত অসমে লাভ কৰিব এইবাৰ 130,000কৈ ঘৰ। আৰু এই বিষয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিধানসভাৰ মন্ত্ৰীসভাত কি বুলি কৈছিল, সেয়া আমি বক্তব্য আগবঢ়াইছোঁ। মই যেতিয়া মুখ্যমন্ত্ৰী আৱাস যোজনাৰ কথা কৈছিলোঁ, সেই মুহূৰ্তত আমাৰ ধাৰণা আছিল যে প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিখন সামৰণি পৰিব। কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 3 কোটি ঘৰ শেষ কৰি 2 কোটি ঘৰ আকৌ এনাউন্স কৰিব। অসমেতো তাৰ ভাগ পাবই। তাৰ লগত আমি মুখ্যমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিম। যিবিলাক দুখীয়া মানুহৰ নাম কিবা কাৰণত ৱেইট লিষ্টত সোমাই থকা নাই, সমষ্টি সমষ্টি 1,000 কৰি হ'লেও আমি দুখীয়া মানুহক মুখ্যমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিব পাৰিম। তাৰ কাৰণে আমি এই কাম হাতত লৈছোঁ। অধ্যক্ষ মহোদয়, আৰক্ষীৰ বাবে হাউচিং ছেটিছফেকশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট। আৰক্ষীৰ ল'ৰা ছোৱালীবিলাক সাধাৰণতে গাৰ্জেনৰ মৰম নাপায়, পিতৃৰ মৰম নাপায়। দিনে ৰাতিয়ে তেওঁলোকে থানাত ডিউটি কৰে, কৰোঁতে কৰোঁতে মুখ কথাবিলাকো তেওঁলোকৰ অলপমান সাধাৰণ লোকৰ কাৰণে এনেকুৱা হৈ যায় যে তেওঁলোকে গৰম মেজাজত কথা পাতে। কিন্তু মানুহজনৰ কথাও আমি চিন্তা কৰিব লাগিব। 8 ঘণ্টাৰ ডিউটি, 16 ঘণ্টা, 24 ঘণ্টা, পিতৃৰ মৰম তেওঁলোকে তেওঁলোকৰ সন্তানক দিব নোৱাৰে। আৰক্ষীৰ হাউচিং ছেটিছফেকশ্যন এইবাৰ আমি বঢ়াব খুজিছোঁ। 2000 কোৱাৰ্টাৰ আমি প্ৰথমবাৰ বনাব খুজিছোঁ। 10,000 কোৱাৰ্টাৰ বনোৱা আমাৰ লক্ষ্য। এতিয়া আপোনালোকে বাহিৰত পুলিচবিলাক চাব, ডেকা ল'ৰা, সৰু সৰু ল'ৰা ছোৱালী দেখিলে মন মৰম লাগি যায়। আগৰ পুলিচৰ লগত এতিয়া পুলিচ নিমিলে। আন 5 ইয়াৰ্ছত ইট উইল কমপ্লিটলি জেনেৰেশ্যন চেঞ্জ আহি যাব, দেখিলে মৰম লাগে। এতিয়া বাহিৰত যিবিলাক SIবিলাককো দেখিব, মোৰে যেন ল'ৰা মোৰে ছোৱালী এনেকুৱা লাগে।